নমস্কাৰ, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। মই মজিদ। বন্ধুসকল, ভাৰতবৰ্ষৰ সৰ্ববৃহৎ পাব্লিক চেক্টৰ বেংক এছ বি আই অৰ্থাৎ ভাৰতীয় ষ্টেট বেংকৰ এ টি এম আছে নেকি আপোনাৰ হাতত, বা আপোনাৰ ভাৰতীয় ষ্টেট বেংকৰ এ টি এম আছে নেকি? যদি আছে তেন্তে আপোনাৰ বাবে এই ভিডিঅ'টো অত্যন্ত জৰুৰী, কিয়নো ভাৰতীয় ষ্টেট বেংকে এ টি এমৰ জৰিয়তে টকা উলিওৱাৰ নিয়ম সলনি কৰিছে। এতিয়াৰ পৰা আপোনালোকে এটা বিশেষ কাম নকৰিলে এ টি এমৰ পৰা টকা উলিয়াব নোৱাৰিব। ভাৰতীয় ষ্টেট বেংকে এ টি এমৰ পৰা টকা উলিওৱাৰ ক্ষেত্ৰত কি নিয়ম সলনি কৰিছে, সবিশেষ তথ্য আপোনালোকক জনাম এইটো ভিডিঅ'ত। খুবেই এটা গুৰুত্বপূৰ্ণ ভিডিঅ', আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু তাৰ আগতে আপোনালোকে এটা সৰু ৰিকুৱেষ্ট, যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। বন্ধুসকল, আপোনালোকে কথাখিনি অলপ ভালদৰে মন কৰিব। এছ বি আইৰ গ্ৰাহকৰ বাবে ডাঙৰ ঘোষণা, সলনি হৈছে এ টি এমৰ পৰা ধন উলিওৱাৰ নিয়ম। এ টি এমৰ পৰা নগদ ধন উলিয়াবলৈ দিব লাগিব এটা বিশেষ নম্বৰ। যদি আপুনি এই নম্বৰটো নিদিয়ে তেন্তে আবদ্ধ হৈ পৰিব আপোনাৰ ধন। সলনি হৈছে এ টি এমৰ পৰা ধন উলিওৱাৰ নিয়ম। এ টি এমৰ পৰা নগদ ধন উলিয়াবলৈ দিব লাগিব এটা বিশেষ নম্বৰ। যদি আপুনি এই নম্বৰটো নিদিয়ে তেন্তে আবদ্ধ হৈ পৰিব আপোনাৰ ধন। এছ বি আইৰ গ্ৰাহকৰ বাবে এটি জৰুৰী খবৰ। গ্ৰাহকে এছ বি আই এ টি এমৰ পৰা নগদ ধন উলিয়াবলৈ দিব লাগিব অ' টি পি নম্বৰ। অ' টি পি চাৰিটা সংখ্যাৰ হ'ব, যিটো গ্ৰাহকে এটা লেনদেনৰ বাবে লাভ কৰিব। আপুনি উলিয়াব বিচৰা ধনৰাশি লিখিলে এ টি এমত অ' টি পি দিবলৈ নিৰ্দেশ দিয়া হ'ব। এই অ' টি পি নম্বৰটো প্ৰদান কৰাৰ পাছতহে লাভ কৰিব নগদ ধন। 10,000 বা তাৰ ওপৰৰ ধন উলিওৱাৰ ক্ষেত্ৰত কাৰ্যকৰী হৈছে এই নতুন নিয়ম। গ্ৰাহকক জালিয়াতিৰ পৰা বচাবলৈ প্ৰচলন কৰা হৈছে এই নিয়ম। বন্ধুসকল, আপোনালোকে নিশ্চয়তে বুজি পাইছে ভাৰতীয় ষ্টেট বেংকে এ টি এমৰ জৰিয়তে টকা উলিওৱাৰ নিয়মত এক বৃহৎ সালসলনি ঘটাইছে।